এবাৰ বিশ্বকৰ্মা পূজাৰ ক্ষণ 17 তাৰিখে আবেলিৰ পৰা 18 তাৰিখলৈ থকাৰ কাৰণে আমাৰ এপাৰ্টমেণ্টত 17 তাৰিখে পূজাভাগ পাতিলোঁ। কিয়নো বেছিভাগ আৱাসীৰে ব্যক্তিগত ব্যৱসায় আৰু প্ৰতিষ্ঠান থকাৰ কাৰণে নিজৰ ঘৰখনত পূজাভাগত উপস্থিত থাকিব নোৱাৰে। এইবাৰ সেই সুবিধাটো পোৱাৰ বাবে আমি সকলোৱে বহি আগতীয়াকৈ একেলগে পূজাভাগ পাতিলোঁ। বিশ্বকৰ্মা থেংক ইউ দি দিছে তোমাক। জিও আজিকালি মোবাইলবোৰ বৰ দামী হ'ল ন, বৰ দিগদাৰ। লৈ লোৱা, মই তোমাক দিম নহয়, মোক মেলি দিয়া নহ'লে খোৱাই দিম, ঘৰত কাহ কৰি দিয়ক বল। তাৰ খাই ভাল লাগিছে, আমাকো আশীৰ্বাদ এটা দি দিয়ক। আৰু এখন যেন গাড়ী কিনিব পাৰে তেনেকুৱাকে কৰক। দৰ্শন কিনো আমি বেয়া নপৰা মহাভাৰতে দৰ্শন কল পাইছা নাই? কল খাবলৈ পাইছা? অকল নাখা, কিন্তু কল নাখালে ফল নহয় বোলে। তুমি নাখাবা, তাহ হৈ আছে দিয়া, গমেই নাপায় তেখেতে। কল খাব মানা কৰিছো যিহেতু তোমাৰ তাহ হৈ আছে। ঠিক আছে, নাখাওঁ। আজি বহুত কষ্ট কৰি আছে দেই, কেনেকুৱা ভালনে? মুখখন দেখুৱা নাই, খিচিৰি দেখুৱাইছে, তাৰ কেমেৰা দেখি তললৈ মুখ কৰি দিলে, এইফালে খিচিৰি ষ্টক হৈ গ'ল কেমেৰা দেখি। হা, অ আধা দিছে, এইকাৰণে এনেকে আছে। কেনেকুৱা খাবলে? ডাঙৰকে কোৱা, ইমান সৰুকে গ'লে কেনেকুৱা হ'ব? বিলাহী টক নাই কিন্তু ন, সেইটো মিছ গ'ল। আৰু জিও কি হ'ল, নেমু টেঙা খাই আছে যে ল'ৰা মানুহ নাপালে, ল'ৰা মানুহে নেমু টেঙা খায় নেকি? ভাজি দিয়া নাই, দিয়া নাই, খোৱা নাই, ভাল নহয় নেকি? বিলাহী টক নাই খালি ন, সেইটো মিছ কৰা আছে। এইটো বৰ ভাল ল'ৰা, বহুত কামিলা ল'ৰা, এইটো এটা বিৰাট কামিলা, এনি টাইম হাঁহি থকা ল'ৰা এইটো এটা। আজি মোৰ ফালৰ পৰা এটা আশীৰ্বাদ দি থৈছোঁ পানী বিলোৱাৰ কাৰণে, হয়নে? তাৰপিছত আকৌ লগ পাম অহা বছৰ। আপুনিতো এবাৰ নতুন, কেনেকুৱা লাগিলে? Thank you.
ইউটিউবার ব্লগার, তেখেতর চ্যানেলটির নাম হয়েছে নিশান্ত নিশান্ত, আপনার চ্যানেলটা চাব, যথেষ্ট প্রতিভাশালী লড়া। এয়া মোবাইলত এক্সপার্ট আমার মরমর জিউ কলিজা। বদমাশি আরম্ভ করেছো, ফর্ম বদমাশি আর মন তো গোটাই সরুয়ে হয়ে থাকে।